নবকলিতাৰ ৰহস্যজনক মৃত্যুৰ পাছতে পোহৰলৈ আহিছে কাহিলিপাৰাৰ নিচামুক্তি কেন্দ্ৰৰ ন ন তথ্য। পৰ্যাপ্ত সা-সুবিধা নোহোৱাকৈ চলি আছিল আকাৰ নামৰ নিচামুক্তি কেন্দ্ৰটো। অবৈধভাৱে কেন্দ্ৰটো চলি থকাৰ বাবে আজি সিল কৰি দিয়ে আসাম ষ্টেট এণ্টি ড্ৰাগছ এণ্ড বহিবিচন কাউন্সিলে। ড্ৰাগছ বিৰোধী পৰিষদৰ অধ্যক্ষ উপাধ্যক্ষৰ লগতে ফৰেন্সিকৰ দল উপস্থিত হোৱাৰ পাছতে সিল কৰি দিয়া হয় কেন্দ্ৰটো। ড্ৰাগছ বিৰোধী পৰিষদৰ অধ্যক্ষ মৃদুলা বৰকটকীৰ ভাষ্যত পোহৰলৈ আহিছে বহু বিস্ফোৰক তথ্য। বিছনাত হাত ভৰি বান্ধি থৈছিল নৱকলিতা নামৰ যুৱকজনক। ৪ দিন পূৰ্বে নিচামুক্তি কেন্দ্ৰটোলৈ অহা নৱকলিতাৰ মুখো বান্ধি থৈছিল নিচামুক্তি কেন্দ্ৰ কৰ্তৃপক্ষই। বহু সময় ধৰি বিছনাত চটফটাই আছিল নৱকলিতাই। ২-৩ ঘণ্টা ধৰি চটফটাই থকা দৃশ্য বন্দী হৈ আছিল চিচিটিভিত। মই যেতিয়া ফুটেজটো চালোঁ, আমি যেতিয়া চাইছোঁ, চাওঁতে দেখিলোঁ যে তেওঁ ভৰিখিনি প্ৰথমতে বান্ধিলে। তেওঁ বহুত দেৰি চটফটাই আছে বিছনাত, ভৰিত বান্ধিলে, তাৰপিছত হাত বান্ধিলে, তাৰপিছত মুখো বান্ধিলে। আচলতে মুখখন বান্ধিব নোৱাৰে, তেওঁ কিবা অসুবিধা হ'লে তেওঁ ক'ব লাগিব যে মোৰ পানী খাওঁ বা কিবা খাওঁ, কিন্তু তেওঁ মুখখনো বান্ধি দিলে। বান্ধাৰ পিছত বহুত দেৰি তেওঁ চটফটাই আছে আৰু কোনো তেওঁক কোনো চাওঁতা নাই। মাজতে এজন ল'ৰা আহি পেলাই তেওঁক চায়, লাষ্টত তেওঁ ইয়াতে ঢুকাইছে। তেখেতৰ অৱস্থাটো মানে সাংঘাতিক বেয়াই আছিলে, কাৰণ যিহেতু চটফটাই আছে তেওঁক ডক্টৰক, তেওঁলোকৰ আচলতে তেনেকুৱা এজন মানুহৰ ওচৰত ডক্টৰৰ ভীষণ প্ৰয়োজন আছিলে, কিন্তু কোনো ডক্টৰক অনা নাই তেওঁলোকে। আৰু তেওঁ বহুত দেৰি চটফটাই আছে। এই ২ ঘণ্টা ধৰি চটফটাই থকা ফুটেজটো চাই থাকিলে আমাৰে মানে গা মূৰ বেয়া লাগি গৈছে। পৌৰ নিগমৰ অনুজ্ঞাপত্ৰ নোহোৱাকৈ চলি আছিল নিচামুক্তি কেন্দ্ৰটো। স্বত্বাধিকাৰীয়ে নিজে কাউন্সেলিং কৰিছিল নিচাসক্ত যুৱকৰ। নিচামুক্তি কেন্দ্ৰটোত নাছিল চিকিৎসক, নাৰ্ছ। মৃত্যু হোৱা নৱকলিতাক নিশা টেবলেট খাবলৈ দিছিল কেন্দ্ৰটোৰ কৰ্তৃপক্ষই। পুৱাৰ ভাগত কপনি উঠিছিল যুৱকজনৰ। ইয়াৰ আধা ঘণ্টাৰ পাছত মৃত্যু হৈছিল নৱকলিতাৰ। জাষ্ট NGO ৰেজিষ্ট্ৰেশ্যন এটা কৰি থৈছে, NGO ৰেজিষ্ট্ৰেশ্যন, বাকী ট্ৰেড লাইচেঞ্চ নাই, হেল্থৰ চাৰ্টিফিকেট নাই, ডক্টৰ নাহে, নাৰ্ছ নাই, কাউন্সেলিং নহয়। কাউন্সেলিং তেওঁ নিজাববীয়াকৈ কাউন্সেলিং কৰে। গতিকে তেনেকুৱা ধৰণৰ যদি একো সুবিধাই নাই, আৰু ভিতৰত আপোনালোক শৌচাগাৰো নাই, এটা শৌচাগাৰ ১৫জন মানুহ। গতিকে আপোনালোকে নিজে ভাবি চাওক কেনে এটা পৰিস্থিতি ইয়াত ৰাখি থোৱা হৈছে। কোনো ধৰণৰ চিকিৎসা নকৰাকৈ নিজাববীয়াকৈ তেওঁ, যিজন আমাৰ প্ৰজেক্ট ডাইৰেক্টৰ, নিজাববীয়াকৈ মেডিচিন এটাত ইয়াত থকা যিকেইজন বিষয়া তেওঁলোকেও নাজানে, তেওঁলোকৰ যি ষ্টাফ আছে কি মেডিচিন দিছে তেওঁলোকেও নাজানে। গতিকে এটা মেডিচিন তেনেকৈ খুৱাই দিছে। খুৱাই দিয়াৰ পিছত নেক্সট ডে ৰাতিপুৱা তেওঁৰ চিজাৰ হৈছে, মানে কপনি উঠিছে। কপনি উঠাৰ পিছত তেওঁ আধা বাটতে তেওঁ ঢুকাব লগা হৈছে হস্পিটেল নাপাওঁতে। ইফালে আকাৰৰ কেয়াৰটেকাৰ ৰক্তিমক গ্ৰেপ্তাৰ কৰিছে আৰক্ষীয়ে। কেইমাহমান পূৰ্বে কেন্দ্ৰটোলৈ চিকিৎসাৰ বাবে আহিছিল ৰক্তিম নামৰ যুৱকজন। সুস্থ হোৱাৰ পাছত কেয়াৰটেকাৰ হিচাপে কেন্দ্ৰটোৰ দায়িত্ব দিছিল স্বত্বাধিকাৰী অতনু পাঠকে। সম্প্ৰতি অতনু পাঠক আৰু ৰক্তিমক জেৰা অব্যাহত ৰাখিছে আৰক্ষীয়ে। ভিডিও জাৰ্নেলিষ্ট পাপুৰ সৈতে কংকন ডেকা, NB নিউজ। NB নিউজ, সহজ সৰল ভাষাত নৱভাৰতৰ কথা।